নমস্কাৰ পুনৰ আন এটা ভিডিঅ'লৈ স্বাগতম আজি আমি এই ভিডিঅ'ত শিকিম বৰ্গমূল আৰু ঘনমূল কেনেকৈ নিৰ্ণয় কৰে এটা সংখ্যাৰ বৰ্গমূল আমি কেনেকৈ নিৰ্ণয় কৰিম বা ঘনমূল কেনেকৈ নিৰ্ণয় কৰিম একদম সহজ ট্ৰিকত শিকাম গতিকে তোমালোকে ভিডিঅ'টো শেষলৈ চাবা এতিয়া আমি প্ৰথমতে শিকিম বৰ্গমূল কেনেকৈ নিৰ্ণয় কৰে এটা বৰ্গমূল নিৰ্ণয় কৰাৰ আগতে আমি জানিব লাগিব বৰ্গ সংখ্যা কি বা পূৰ্ণ বৰ্গ সংখ্যা কাক বোলে এতিয়া আমি ধৰা হল এটা সংখ্যা ললো 2 এটা নাম্বাৰ দিয়া আছে তো এই সংখ্যাটোৰ আমি বৰ্গ সংখ্যা উলিয়াব লাগে তো যদি আমি 2 টোক আকৌ 2 ৰে পূৰণ কৰি দিও তো 2 ৰে গুণ পূৰণ কৰিলে কিমান হ'ব 4 গতিকে এই 2 টোৰ বৰ্গ কিমান হ'ব 4 তো এটো কি বুলি কয় 2 স্কয়াৰ বুলি লিখা হয় 2 স্কয়াৰ = 4 মানে 2 ৰ বৰ্গ সংখ্যা কিমান হ'ব এতিয়া 4 একেনিচিনাকৈ যদি আমি 3 উলিয়াব লাগে কেনেকুৱা হ'ব 3 পূৰণ 3 3 টো দুইবাৰ পূৰণ কৰিব লাগে আৰু সেই পূৰণ ফলটো কিমান হ'বগে 9 গতিকে আমি 3 ৰ বৰ্গ সংখ্যা কিমান গম পালো 9 মানে বৰ্গ সংখ্যা উলিয়াব লাগিলে কি কৰিব লাগে সেই সংখ্যাটোকে দুইবাৰ এটা সংখ্যাকে দুইবাৰ পূৰণ কৰিলে যেটো উত্তৰ হয় হেতুই এই সংখ্যাটোৰ আমাৰ কি হয় বৰ্গ সংখ্যা হয় এতিয়া আমি বৰ্গ সংখ্যা উলিয়াটো শিকিলো বা আমি গম পালো যে এটা সংখ্যাটোক দুইবাৰ পূৰণ কৰিলে আমি বৰ্গ সংখ্যাটো পাও কিন্তু আমাক যদি উল্টাকে সোধে যে এই পূৰ্ণ বৰ্গ সংখ্যাটোৰ আমি কি সংখ্যা পূৰণ কৰিলে আমি সেই সংখ্যাটো পাম বা এই 9 টোক আমি কি দুটা একে সংখ্যা পূৰণ কৰিলে আমি 9 টো পাম আৰু হেতুকে আমি কি বুলি কও এই বৰ্গমূল উলিওৱা বুলি কও এতিয়া আমি 9 ৰ বৰ্গমূল কেনেকৈ উলিয়াম বা 4 ৰ বৰ্গমূল কেনেকৈ উলিয়াম এটা সৰু সৰু সংখ্যাৰ কাৰণে আমি মুখত সহজে ক'ব পাৰো যে 2 দুটা পূৰণ কৰিলে 4 পাও গতিকে 4 ৰ বৰ্গমূল কিমান হ'ব 2 4 ৰ এটো হ'ল বৰ্গমূল আৰু এটো 2 ৰ বৰ্গ কিমান 4 তো বৰ্গৰ বিপৰীতটো হ'ল বৰ্গমূল এতিয়া ঠিক তেনেকৈ আমি 9 3 টোৰ বৰ্গ কৰিলে আমি 9 পাইছিলো গতিকে 9 ৰ বৰ্গমূল কিমান হ'ব 3 এটা আমি সৰু সংখ্যাৰ কাৰণে সহজে ক'ব পাৰো যদি আমাক ডাঙৰ সংখ্যা দিয়ে আমি কেনেকৈ তাৰ বৰ্গমূল নিৰ্ণয় কৰিম প্ৰথমতে আমি এটা ডাঙৰ সংখ্যা লৈ লৈছো ধৰা হল 144 এটা আমাৰ সংখ্যা দিয়া আছে 144 এই সংখ্যাটোৰ আমাৰ বৰ্গমূল উলিয়াব লাগে আমি কেনেকৈ উলিয়াম এতিয়া আমি আগতে সূত্ৰী নিয়মৰ অংক কৰিছো সূত্ৰী নিয়মত কেনেকৈ হৰণ কৰিব লাগে এই হৰণ কৰা পদ্ধতিৰে আমি কি কৰিব পাৰিম এই সংখ্যাটোৰ বৰ্গমূল উলিয়াব পাৰিম এতিয়া 144 টো আমি লিখি লম ইয়াতে এইটো এতিয়া সাম কিহেৰে হৰণ কৰিব পাৰি বা ইয়াতে হৰণ যেটো সংখ্যা আমি হৰণ কৰিম সেইকেইটা কি মৌলিক সংখ্যা হ'ব লাগিব মৌলিক সংখ্যা আমি কি আগতে আলোচনা কৰিছো আগৰ ভিডিঅ'ত মই দিছোই তোমালোকৰ যদি মৌলিক সংখ্যাৰ কনসেপ্টটো ক্লিয়াৰ হোৱা নাই তেনেহলে ইয়াতে ভিডিঅ'টো মই লিংকটো দিছো চাই ল'ব পাৰিবা এতিয়া 144 এই সংখ্যাটো আমি মৌলিক সংখ্যা বিলাকৰে হৰণ কৰিব লাগিব তো মৌলিক সংখ্যা আছিল আমাৰ 2 3 5 7 11 এনেকুৱা তো প্ৰথমতে চাম এটো কি সংখ্যা যুগ্ম সংখ্যা হয় যেহেতু গতিকে আমি কিহেৰে হৰণ কৰিব পাৰিম ইয়া 2 ৰে হৰণ কৰিব পাৰিম 2 ৰে হৰণ কৰিলে কিমান হ'ব এটো 2 7 গুণ 14 আৰু 2 গুণ 4 2 ৰে হৰণ গৈছে তাৰ পিছত আকৌ আমি দেখিছো 72 গতিকে এটো আকৌ যুগ্ম সংখ্যা দিছে গতিকে আমি আকৌ ইয়াক 2 ৰে হৰণ কৰিব পাৰিম তো কৰিলে কিমান হ'ব 2 3 গুণ 6 আকৌ 2 6 গুণ 12 একেনিচিনাকৈ এটো যুগ্ম সংখ্যা গতিকে এটোকো আমি 2 ৰে হৰণ কৰিম মানে যেতিয়ালৈ হৰণ যাই থাকে 2 ৰে আমি 2 ৰে কৰিম যদি 2 ৰে নোযোৱা হয় তেনেহলে আমি কি কৰিম তাৰ পিছত 2 ৰ পিছৰ যেটো মৌলিক সংখ্যা আছে 3 ৰে চাম 3 ৰে গলে 3 ৰে কৰিম যদি 3 ৰে নাযায় আকৌ 5 ৰে চাম তেনেকৈ এটাৰ পিছত এটা আমি সিৰিয়ালি কৰি যাব পাৰিম এতিয়া 2 ৰে 36 কৰিলে কিমান বাৰ যাব 18 বাৰ আকৌ একেনিচিনা 18 টো যুগ্ম সংখ্যাই হৈছে গতিকে 2 ৰে আকৌ হৰণ যাব 9 বাৰ এতিয়া আমি পালো 9 টো হল এটা অযুগ্ম সংখ্যা গতিকে 9 টোক আমি 2 ৰে হৰণ কৰিব নোৱাৰো তো আমি এবাৰ কিহেৰে হৰণ কৰিম 9 টোক যে 3 ৰে হৰণ যায় না চাম তো 3 ৰে যেহেতু 9 টোক হৰণ যায় গতিকে আমি কি কৰিম 9 টোক 3 ৰে হৰণ কৰি দিম কিমান হ'ব 3 3 গুণ 9 এতিয়া আকৌ 3 টো এটা মৌলিক সংখ্যা পাই গলো গতিকে ইয়াক আৰু হৰণ নাযায় যেতিয়া মৌলিক সংখ্যা পাম বা হৰণ নোযোৱা সংখ্যা পাম তেতিয়া আমি অংকটো আৰু কৰিব নালাগে হৰণটো এইখিনিতে শেষ হৈ গল এতিয়া আমি এইখিনিৰ পৰা কেনেকৈ আমি ইয়াৰ বৰ্গমূলটো উলিয়াম হেতু চাম এতিয়া তো আমি লিখিব পাৰো 144 ইকুৱেল আমি কি লিখিব পাৰো যে এই যিকেইটা হৰণ গল সেই গোটেইকেইটা আমি কি কৰিব পাৰো পূৰণ কৰি লিখিলে আমি 144 টো পাম গতিকে আমি প্ৰথমতে লিখিলো 2 এটো 2 পূৰণ আকৌ 2 আকৌ পূৰণ আকৌ 2 আকৌ পূৰণ এটো 2 পূৰণ 3 পূৰণ 3 তো আমি এই যিকেইটা হৰণ কৰিছো এই গোটেইকেইটা এবাৰ পূৰণ কৰি লিখি দিব লাগে ইয়াতে এতিয়া যেহেতু মই বৰ্গমূল উলিয়াব দিছে বৰ্গমূল মানে কি দুটা দুটা জোৰ হ'ব লাগে এটা সংখ্যাক আমি দুইবাৰ পূৰণ কৰিব লাগে তো আমি কি কৰিম এই 2 টো এটো 2 আছে নহয় এই দুটা এক জোৰ কৰি ললো আকৌ একেনিচিনাকৈ এই দুটা এটা জোৰ আকৌ 3 দুটা আছে নহয় দুটা এটা জোৰ আমি এটা কথা মনত ৰাখিবা যে 2 2 ৰ লগতহে জোৰ বান্ধিব পাৰিব 2 টো আকৌ 3 ৰ লগত জোৰ বান্ধিব নোৱাৰে তো একে সংখ্যাবিলাকহে আমি জোৰ কৰি লিখিম এটা 2 স্কয়াৰ দুটা 2 পূৰণ হৈ আছে তাৰ মানে আমি লিখিব পাৰিম 2 স্কয়াৰ আকৌ দুটা 2 পূৰণ হৈ আছে তাৰ মানে লিখিব পাৰিম 2 স্কয়াৰ আকৌ দুটা 3 পূৰণ হৈ আছে তাৰ মানে আমি কি লিখিব পাৰিম 3 স্কয়াৰ
এতিয়া আমি বৰ্গমূল উলিয়াব লাগে, গতিকে মই ইয়াতে বৰ্গমূল চিনটো দি দিছো, এইটো বৰ্গমূল চিন বুলি কয়। আৰু ইয়াতে দিছো যিহেতু আমি আকৌ ইয়াতেও দি দিছো বৰ্গমূল চিনটো, একে নিচিনাকৈ এই বৰ্গমূল চিনটো ইয়াতেও আহিব। এতিয়া আমাৰ কি হ'ল যে এই যিটো স্কুৱেৰ আছে, স্কুৱেৰ মানে বৰ্গ, আৰু এইটো কি আছে বৰ্গমূল আছে, গতিকে যিকেইটা সংখ্যাৰ ওপৰত স্কুৱেৰ আছে বা বৰ্গ হৈ আছে সেই তাৰ ওপৰত থকা বৰ্গমূলটো কাটা যাব, মানে নোহোৱা হৈ যাব, এই দুটা বস্তু কাটা কাটি যায়। তো কিয় কাটা কাটি যায় মই সেইটোও দেখাই আছো পিছত। তো প্ৰথমতে চোৱা এতিয়া 2 স্কুৱেৰ আৰু এইটো কি আছে ৰুট অভাৰ, গতিকে আমি স্কুৱেৰটো বাহিৰত ওলাই আহিব, এইটো স্কুৱেৰ আছে গতিকে এইটো বাহিৰত আহিলে পূৰণ চিন দি, এইটো স্কুৱেৰ আছে গতিকে এইটো বাহিৰত ওলাই আহিলে, কিমান হ'ল 2 2 4 4 3 12। তাৰমানে আমি গম পালো যে 144 ৰ বৰ্গমূল কিমান হ'ল 12, মানে আমি যদি 12 টো দুইবাৰ পূৰণ কৰোঁ আমি কিমান পামগে 144। এতিয়া মই কৈছিলো যে কি এই ৰুট অভাৰটো আৰু স্কুৱেৰটো কাটা কাটি যায়, এতিয়া কিহৰ কাৰণে যায় চাওঁ আমি ধৰা হ'ল এনেকুৱাকৈ আছে সংখ্যাটো 2 স্কুৱেৰ আৰু ওপৰত ৰুট অভাৰ আছে। এতিয়া আমি যিটো এই ৰুট অভাৰটো দিছো ইয়াৰ এটা মান আছে, সাংখ্যিক মান এটা আছে, সেই মানটো বহাই চালে আমি গম পাম উত্তৰটো। এতিয়া যিহেতু এইটো স্কুৱেৰ মানে বৰ্গ আছে, তো বৰ্গৰ ওলোটাটো হ'ব লাগিলে আমাৰ বৰ্গমূল আছিলে, গতিকে বৰ্গমূলৰ এই বৰ্গমূল চিনটোৰ সাংখ্যিক মানটো হয় 1/2। তাৰমানে আমি কোনো এটা সংখ্যা 2 স্কুৱেৰ আছে, ইয়াৰ ওপৰত বৰ্গমূল আছে মানে কি আমি ইয়াৰ ওপৰত 1/2 এটা এনেকৈ লিখিব পাৰো। এতিয়া এইটো কৰিলে কি হ'ব 2 8 আৰু এইটো পাৱাৰ দুটা পূৰণ হয়, গতিকে 2 × 1/2 হ'ল, তো এইটো কাটা গ'ল, থাকিল কিমান 2 টু দি পাৱাৰ 1, তাৰমানে আনসাৰটো কিমান হ'বগে 2। সেইকাৰণে আমি একেবাৰে শৰ্টত লিখি দিছো যে বৰ্গমূল থাকিলে আৰু ভিতৰত যদি স্কুৱেৰ সংখ্যা থাকে তেনেহ'লে সেইটো বাহিৰত ওলাই আহে, 2 2 আৰু 3 একে নিচিনা গোটেইকেইটা স্কুৱেৰ আছিলে সেইকাৰণে বাহিৰত ওলাই আহিল। এতিয়া আমি গম পালো যে ৰুট অভাৰ 144 বা 144 ৰ বৰ্গমূলটো আমি কিমান পালো 12। তো আমি এনেকে অতি সহজে একদম বৰ্গমূলটো উলিয়াব পাৰো। মই আৰু এটা উদাহৰণ কৰি দিছো, এবাৰতো আমি সংখ্যা লৈছো 225, এই সংখ্যাটো আমি বৰ্গমূল নিৰ্ণয় কৰিব লাগে। এতিয়া কেনেকৈ কৰিম, এটা আগৰ নিচিনাকৈ যিটো নিয়মত হৰণ কৰি চাম প্ৰথমতে 225। এতিয়া এইটো আমি প্ৰথমতে কিহেৰে হৰণ কৰিম, চোৱা এইটো 5 আছে, 5 থকা মানে কি এইটো এটা অযুগ্ম সংখ্যা, অযুগ্ম সংখ্যা হোৱাৰ লগে এই গোটেইখিনি অযুগ্ম সংখ্যা হ'ল, তাৰমানে কি হ'ব এইটো 2ৰে হৰণ নাযায় আমাৰ। তো 2ৰে হৰণ নগ'লে আমি চাম 2ৰ পিছত মৌলিক সংখ্যা কি আছিলে 3, 3ৰে হৰণ যায় নে নাযায়, 3ৰে হৰণ যোৱা নোযোৱাত আমি কেনেকৈ গম পাম। সো ইয়াতে আছে 5, ইয়াতে 2, ইয়াতে 2, আমি 3ৰে হৰণ যাবলৈ আমি কি কৰিব লাগিব এই গোটেইকেইটা সংখ্যা যোগ কৰি চাব লাগিব। তো কিমান আছে 2 + 2 + 5 কিমান হ'বগৈ এইটো 2 to 4 + 5 মানে হ'ল 9। এতিয়া যদি এই যোগফলটোক যদি 3ৰে হৰণ কৰিব পাৰো আমি তেনেহ'লে এই গোটেই সংখ্যাটোকে 3ৰে হৰণ যায়। এতিয়া যোগফলটো আমাৰ কিমান আহিছে 9, আমি জানো 9ক 3ৰে ধুনীয়াকৈ হৰণ যায়, 3 3 × 9, গতিকে এই সংখ্যাটোক আমাৰ কিহেৰে হৰণ যাব 3ৰে হৰণ যাব। 3ৰে হৰণ কৰিলে কিমান হ'ব 3 7 × 21, 3 5 × 15। আকৌ 75ক চাম একে নিচিনাকৈ 7 5 কিমান হ'ব 12, গতিকে 3ৰে 12 হৰণ যায়, একে নিচিনাকৈ আমি এই সংখ্যাটোকো 3ৰে হৰণ কৰিব পাৰিম। 3 2 × 6, 3 5 × 15। এবাৰ আমি কিমান পালো 25, 25টো যদি আমি চাওঁ 2 5 কিমান হ'ব 7 হ'ব, গতিকে 7ক 3ৰে হৰণ নাযায়, তো আমি এই সংখ্যাটোকো 3ৰে হৰণ কৰিব নোৱাৰো। এতিয়া আমি চাম ইয়াৰ পিছত কি আছে 5 আছে যিহেতু, গতিকে 5 থাকিলে কি হ'ব এইটো 5ৰে সংখ্যাটো হৰণ যায়, 5 বা 0 থাকিলে যদি এককৰ ঘৰত 5 আৰু 0 থাকে তেনেহ'লে কি হয় এই সংখ্যাটোক 5ৰে হৰণ যায়, গতিকে আমি এইটো 5ৰে কৰিব পাৰিম, কৰিলে কিমান হ'ব 5 5 × 25। তাৰমানে আমি মৌলিক সংখ্যা পাই গ'লো লাষ্টত, গতিকে আৰু এইটো হৰণ কৰিব নোৱাৰো, এইখিনিতে শেষ হ'ল। আমি এতিয়া আগৰ নিচিনাকৈ কৰি যাম, ৰুট অভাৰ চিন দিলো ইয়াতে, তাৰমানে আমি কি কৰিম এইটো ৰুট অভাৰ 225ৰ সলনি আমি কি লিখিব পাৰিম এতিয়া 3 পূৰণ 3 পূৰণ 5 পূৰণ 5। এতিয়া একে নিচিনাকৈ দুটা একে নিচিনা সংখ্যাক আমি জোৰ বনাম, তাৰমানে কি হ'ব এইটো 3 স্কুৱেৰ × 5 স্কুৱেৰ, তাৰমানে কিমান হ'ব 3 × 5, কাৰণ স্কুৱেৰ আছে স্কুৱেৰ থকাবিলাক বাহিৰত ওলাই আহে, গতিকে 5 3 × 15। তাৰমানে গম পালো যে 225ৰ বৰ্গমূল 15, অৰ্থাৎ 15 যদি আমি দুইবাৰ পূৰণ কৰোঁ 15 পূৰণ 15 কৰিছো, আমি উত্তৰটো কিমান পাম 225 পাম। এতিয়া এইখিনিলে আমি গম পালো যে প্ৰত্যেকটো সংখ্যাৰ আমি যিকেইটা উদাহৰণ কৰিলো এতিয়ালৈ সেই গোটেইকেইটাৰে কি হৈছে এটা ধুনীয়াকৈ স্বাভাৱিক সংখ্যা বা অখণ্ড সংখ্যা এটা ওলাইছে। তাৰমানে এইটো আমি গম পাম যে এইটো সংখ্যা কি এটা পূৰ্ণবৰ্গ সংখ্যা, মানে যিবিলাক সংখ্যাৰ এনেকৈ বৰ্গমূল উলিয়ালে এটা অখণ্ড সংখ্যা ওলায়, তো সেইবিলাক সংখ্যাক কি সংখ্যা বুলি কয় পূৰ্ণবৰ্গ সংখ্যা বুলি কয়। এতিয়া কিছুমান এনেকুৱা সংখ্যাও আছে যিবিলাকৰ বৰ্গমূল আমি নিৰ্ণয় কৰিব নোৱাৰো বা পূৰ্ণবৰ্গ সংখ্যা নহয়, তো সেইবিলাকৰ বৰ্গমূল নিৰ্ণয় কৰিলে কেনেকুৱা হ'ব আমি তাৰ এটা উদাহৰণ চাওঁ। এবাৰ আমি এটা সংখ্যা লৈছো 32, এইটো সংখ্যাৰ আমি বৰ্গমূল উলিয়াই চাওঁ, এইটো বৰ্গমূল বা পূৰ্ণবৰ্গ সংখ্যা হয় নে নহয় আমি চেক কৰি চাম। 32টো আমি একে নিচিনাকৈ হৰণ কৰিম,
32 2ৰে হৰণ যাব যুগ্ম সংখ্যা যিহেতু গতিকে 2ৰে হৰণ কৰিলে 2 1 গুণ 2 2 6 গুণ 12 আকৌ 2ৰে হৰণ যাব 2 8 গুণ 16 আকৌ 2ৰে হৰণ যাব 4 বাৰ আকৌ 2ৰে যাব 2 বাৰ 2টো মৌলিক সংখ্যা ওলাই গ'ল গতিকে হৰণ কৰাটো এইখিনিতে শেষ হ'ল আমাৰ এটা আগৰ নিচিনাকৈ ৰুট অভাৰ চিন দিলো এইটো দিয়াৰ লগে লগে আমি এইটো কি পাম যিকেইটা আছে গোটেইকেইটা পূৰণ কৰি লিখিব লাগিব 2 ইনটু 2 ইনটু 2 ইনটু 2 ইনটু 2 এটা পাঁচটা দি আছিলে 1 2 3 4 5 আমি পাঁচটা পূৰণ কৰি লিখিলো এতিয়া আমাৰ নিয়মটো আছিলে কি যে দুটা দুটা সংখ্যা আমি জোৰ কৰিব লাগে গতিকে 2 আৰু 2 জোৰ কৰিলে এটা স্কয়াৰ হ'ল এইটো দুটা স্কয়াৰ হ'ল আৰু এটা ৰৈ গ'ল সিঙ্গল কৈ গতিকে আমি এইটো 2 টো লিখি দিলো এতিয়া আমি আগৰ অংককেইটাত পাইছিলো যে কি যেটো স্কয়াৰ থাকে সেইটো বাহিৰত ওলাই আহে তাৰ মানে এতিয়া এইটো স্কয়াৰ আছে যেহেতু গতিকে এইটো ওলাই আহিলে এইপিনে আকৌ 2 স্কয়াৰ এইটো 2 স্কয়াৰ আছে গতিকে এইটো আহিলে আমি এনেকৈ লিখিব পাৰিম ৰুট অভাৰটো গুচি যাব এতিয়া এইটোৰ ওপৰত যেটো স্কয়াৰ নাই গতিকে আমি এইটো ৰুট অভাৰ বাহিৰত লিখিব নোৱাৰো তো এতিয়া আমি কেনেকৈ লিখিম যে এনেকৈ পূৰণ চিন দি ৰুট অভাৰ 2 তো এইটো ভিতৰতে থাকি গ'ল এতিয়া আমি বাহিৰত যিকেইটা সংখ্যা আছে এটা পূৰণ কৰি চাম 2 2 গুণ কিমান পালো আমি 4 আৰু ভিতৰত যেহেতু অকল ৰুট অভাৰ 2 2 আছে ৰুট অভাৰ 2 2 এনেকৈ লিখি দিলো তাৰ মানে আমি এইটোৰ বৰ্গমূল উলিয়াওতে গৈ কি হ'ল যে 4 ৰুট অভাৰ 2 ওলাল মানে এইটো এটা স্বাভাৱিক সংখ্যা বা অখণ্ড সংখ্যা নহয় যদি এনেকুৱা অখণ্ড সংখ্যা নোলায় তেনেহলে গম পাম যে এই 32 যেটো সংখ্যা লৈছিলো আমি সেই সংখ্যাটো পূৰ্ণ বৰ্গ সংখ্যা নহয় আৰু যেটো আমি অখণ্ড সংখ্যা ওলাই বা স্বাভাৱিক সংখ্যা ওলাই ইয়াতে তেতিয়া হলে গম পাম যে এই সংখ্যাটো এটা কি হয় পূৰ্ণ বৰ্গ সংখ্যা হয় তো আমি এনেকৈ এই নিয়মটোৰে আমি অতি সহজে আমি বৰ্গমূল নিৰ্ণয় কৰিব পাৰিম সংখ্যাবিলাকৰ এবাৰ আমি শিকিম ঘনমূল কেনেকৈ নিৰ্ণয় কৰিব লাগে বা কোনো এটা সংখ্যাৰ আমি ঘন আমি কেনেকৈ কৰো বা তাৰ ঘনমূলটো আমি কেনেকৈ নিৰ্ণয় কৰো আগতে আমি যেনেকৈ পাইছিলো বৰ্গমূল বা বৰ্গ সংখ্যা একে নিচিনা ঘনমূল বা ঘন সংখ্যা এটা ঘনমূল মানে কি যে আমি বৰ্গটোত যেনেকৈ দুইবাৰ পূৰণ কৰিছিলো এটা সংখ্যাকে এবাৰ আমি কেইবাৰ পূৰণ কৰিম তিনিবাৰ পূৰণ কৰিব লাগিব যেহেতু বৰ্গৰ ক্ষেত্ৰত আমি 2 পূৰণ 2 কৰোতে 4 পাইছিলো এটা বৰ্গ সংখ্যা আছিল এবাৰ ঘন সংখ্যা হলে কি হ'ব 2 লগত আমি তিনিবাৰ পূৰণ কৰিব লাগিব 2টো গতিকে পূৰণ কৰিলে কিমান হ'ব 2 2 গুণ 4 4 2 গুণ 8 গতিকে 2 ৰ বৰ্গ 4 আছিলে 2 ৰ ঘন কিমান হ'ব এতিয়া এবাৰ 8 হ'ব আৰু বৰ্গটো আমাৰ 4 আছিলে তো একে নিচিনা 2 ৰ ঘন যেহেতু 8 হয় গতিকে 8 ৰ ঘনমূল কিমান হ'ব ওলোটাটো 2 হ'ব গতিকে 2 ৰ ঘন 8 আৰু 8 ৰ ঘনমূল কিমান 2 এতিয়া আমি সেই একে নিচিনা আগৰ নিয়মতে আমি কৰিম যে ইয়াৰ 8 ৰ ঘনমূলটো কেনেকৈ নিৰ্ণয় কৰিব লাগে সেইটো চাম আমি এতিয়া 8 টো যেহেতু সৰু সংখ্যা আমি প্ৰথমতে সৰু সংখ্যা এটা উদাহৰণ হিচাপে ললো 8 2 ৰে হৰণ যায় 4 বাৰ আকৌ 2 ৰে হৰণ কৰিব লাগে 2 বাৰ আমি এইটো মৌলিক সংখ্যাৰ হৰণ কৰি চাইছিলো তো এতিয়া ঘনমূলৰ চিনটো কেনেকৈ হ'ব ৰুট অভাৰৰ নিচিনা কিন্তু ইয়াতে আমি এটা 3 লিখিব লাগিব আৰু এইটো কিমান 8 গতিকে এইটো কিমান হ'ব কিউব ৰুট ইংলিছত পঢ়িলে হয় কিউব ৰুট আৰু এইটো 8 টো আমি লিখিব পাৰিম 2 ইনটু 2 ইনটু 2 তাৰ মানে আমি কি লিখিম এইটো কিউব 2 কিউব মানে তিনিটা আছে যেহেতু এবাৰ ঘনমূল হলে কি কৰিব লাগিব আমি আগতে বৰ্গৰ ক্ষেত্ৰত দুটা দুটাকৈ জোৰ বনাইছিলো এবাৰ ঘনমূলৰ ক্ষেত্ৰত তিনিটা যেহেতু গতিকে আমি কি কৰিব লাগিব তিনিটাকৈ জোৰ বনাব লাগিব সেইকাৰণে এই তিনিটা পূৰণ কৰোঁতে আমি কিমান পালো 2 কিউব এতিয়া এই কিউবটো একে নিচিনা কাটা যাব থাকিব কিমান অকল 2 মানে 8 ৰ ঘনমূল কিমান পালো আমি 2 ডাঙৰ সংখ্যা আমি উদাহৰণ হিচাপে লওঁতে উদাহৰণ কৰি চাওঁ সংখ্যা লৈছো ডাঙৰ সংখ্যা এটা 3375 3375 আমি এই সংখ্যাটোৰ ঘনমূল নিৰ্ণয় কৰিব লাগে তো আমি প্ৰথমতে কি কৰিম ছুটি নিয়মত হৰণ কৰিম এইটো 3375 এতিয়া আমি চাম প্ৰথমতে 2 ৰে হৰণ যায় না নাযায় 2 ৰে হৰণ যাব না এইটো যেহেতু অযুগ্ম সংখ্যা গতিকে 2 ৰে হৰণ নাযায় তো আমি 2 ৰ পিছত কি আছিল আমাৰ মৌলিক সংখ্যা 3 আছিলে গতিকে 3 ৰে চাম 3 ৰে হৰণ কৰাৰ নিয়মটো কি আছিল যায় না নাযায় আমি কেনেকৈ গম পাওঁ যে গোটেইকেইটা সংখ্যা যোগ কৰি চাব লাগে তো 3 3 6 হ'ল 6 7 13 13 পাছে 18 গতিকে 18 টো যেহেতু 3 ৰে হৰণ যায় গতিকে এই গোটেই সংখ্যাটোক আমি 3 ৰে হৰণ কৰি চাব পাৰিম তো 3 ৰে কৰিলে কিমান হ'ব তো 3 গুণ 3 3 গুণ 3 3 2 গুণ 6 15 3 5 গুণ 15 গতিকে আকৌ এইটো 3 ৰে যায় না নাযায় চাম এবাৰ তো একে একে 2 2 ৰে 4 4 ৰে পাছে 9 গতিকে 3 ৰে হৰণ যাব 3 3 গুণ 9 2 22 3 7 গুণ 21 আৰু 3 5 গুণ 15 আকৌ চাম 3 ৰে হৰণ যায় না নাই 5 7 12 12 3 15 গতিকে 3 ৰে আকৌ হৰণ যাব তো 3 ৰে কৰিলে কিমান হ'ব 3 গুণ 3 3 2 গুণ 6 3 5 গুণ 15 এবাৰ চাম 3 ৰে হৰণ যায় না নাযায় আকৌ 2 একে 3 3 পাছে 8 গতিকে 8 সংখ্যাটো যেহেতু 3 ৰে সম্পূৰ্ণভাৱে বিভাজ্য নহয় বা হৰণ নাযায় গতিকে আমি এইটো 3 ৰে হৰণ কৰিব নোৱাৰো এবাৰ আমি কিহেৰে কৰি চাম যেহেতু পিছত 5 আছে গতিকে এককৰ হৰৰ সংখ্যাটো 5 থাকিলে এই গোটেই সংখ্যাটোকে 5 ৰে হৰণ যাব তো আমি 5 ৰে কৰি চাম এবাৰ
5 এৰে হৰণ কৰিলে কিমান হ'ব 5 2 গুণ 10 5 3 গুণ 15 গতিকে দুইবাৰ দিলো 5 2 গুণ 10 আৰু 5 5 গুণ 25 আকৌ 5 এৰে 25 যাব 5 5 গুণ 25 তো 5 টো এটা মৌলিক সংখ্যা হ'ল গতিকে হৰণ পদ্ধতিটো আমি ইয়াতে সমাপ্ত হ'ল এতিয়া আমি ইয়াৰ পৰা আমি কি কৰিম ইয়াৰ ঘনমূল নিৰ্ণয় কৰিম এতিয়া ঘনমূলৰ চিনটো আমাৰ আছিলে কিউব ৰুট এনেকুৱা চিনটো আছিলে ওপৰত আমি ৰুট ওভাৰ দি কেনে কিউব লিখিব লাগে তো আমি কিউব ৰুট লিখিলো লিখি যিকেইটা আমাৰ হৰণ কৰোঁতে পাইছিলো সংখ্যা গোটেইকেইটা আমি পূৰণ কৰি কৰি লিখিব লাগিব ইয়াতে 3 into 3 into 3 into 5 into 5 into 5 গতিকে আমি ঘনমূল আছিল যেহেতু গতিকে ঘনমূলত কি কৰিব লাগিব তিনিটাকে জোৰ বনাব লাগিব আকৌ আগতে কৈছোৱে মই তিনিবাৰকে জোৰ বনাব লাগিব আৰু বৰ্গমূলত দুটাকে জোৰ বনাব লগা আছিলে গতিকে আমি এইটো কি কৰিম তিনিটাকে জোৰ বনাম 1 2 3 এই তিনিটা একেলগে লিখিলো 3 কিউব হ'ল আৰু এই তিনিটা একেলগে লিখিম 5 কিউব তাৰ মানে আমি কিমান লিখিব পাৰিম এতিয়া যেহেতু কিউব আছে ইয়াতেও কিউব আছে ইয়াতেও কিউব আছে গতিকে এই কিউব ৰুটটো নোহোৱা হৈ যাব তাৰ মানে থাকিব কিমান 3 into 5 অৰ্থাৎ কিমান হ'ব 5 3 গুণ 15 মানে এই 3375 3375 সংখ্যাটোৰ ঘনমূল কিমান হ'ব 15 মানে আমি যদি 15টো আমি তিনিবাৰ পূৰণ কৰো এনেকে 15 পূৰণ 15 পূৰণ 15 তেনেহলে কি হ'ব তাৰ উত্তৰটো 3375 হ'ব কিন্তু এটা কথা মনত ৰাখিব কিছুমানে ভুল হয় যে 15 তিনিবাৰ পূৰণ মানে 15 পূৰণ 3 নহয় সেই বস্তুটো মনত ৰাখিবা 15 পূৰণ 3 কৰি কিছুমানে কৰে এইটো ভুল আমি কি কৰিম 15টো তিনিবাৰ পূৰণ কৰিব লাগিব তো তেনেকে 15টো তিনিবাৰ পূৰণ কৰিলে তাৰ ঘন পাম আমি 3375 আকৌ 3375 যদি ঘনমূল নিৰ্ণয় কৰো আমি কিমান পামগে ওলোটাকে 15 আমি এই পদ্ধতিটোৰে অতি সহজে আমি কি কৰিব পাৰিম ঘনমূল নিৰ্ণয় কৰিব পাৰো এতিয়া যেহেতু এই সংখ্যাটো ধুনীয়াকৈ আমি শেষত গৈ এটা অখণ্ড সংখ্যা পাইছিলো বা স্বাভাৱিক সংখ্যা পাইছিলো তাৰ মানে এইটো পূৰ্ণ ঘন সংখ্যা আছিলে এবাৰ আমি পূৰ্ণ ঘন নোহোৱা সংখ্যা এটা লৈ চাওঁ তেতিয়া আমি কেনেকৈ কৰিম চাওঁ চেক কৰি 32 এটা সংখ্যা লৈছো আমি 32 টোৰ ঘনমূল নিৰ্ণয় কৰিলে কেনেকুৱা হ'ব 2 ৰে হৰণ যায় যেহেতু 2 16 গুণ 32 আৰু 2 ৰে যায় 2 8 গুণ 16 আৰু 2 ৰে যাব 4 বাৰ আৰু 2 ৰে যাব 2 বাৰ তাৰ মানে আমি এইটো লিখিলে কেনেকুৱা হ'ব কিউব ৰুট 2 কেইটা আছে 5টা পাইছো যেহেতু গতিকে 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 1 2 3 4 5টা 2 আছিলে আমি 1 2 3 4 5টা লিখিলো এতিয়া আমি ঘনমূল নিৰ্ণয় কৰিম যেহেতু গতিকে আমি কি কৰিব লাগিব তিনিটাকে বনাব লাগিব জোৰ এই তিনিটা 2 কিউব পূৰণ ইয়াতে যেহেতু তিনিটা নাই ইয়াতে দুটাহে আছে গতিকে আমি এইটো কি কৰিম 2 স্কয়াৰ কৰি লিখি থলো এতিয়া আমি জানো অকল কিউব থাকিলে বা ইয়াতে ঘন তিনিটা জোৰ হলেহে কি বাহিৰত ওলাই আহে গতিকে ইয়াতে অকল এই দুইটোহে বাহিৰত আহিব 2 আৰু ইয়াতে থাকিব কিমান কিউব ৰুট 2 স্কয়াৰ মানে আমি লিখিব পাৰো 4 মানে এই 32টোৰ যদি ঘনমূল উলিয়াও কি হ'ব আমাৰ 2 কিউব ৰুট অফ 4 তুমি এই এনেকৈ এতিয়া যেহেতু এই সংখ্যাটোৰ এটা অখণ্ড সংখ্যা নাপালোগৈ বা আমি স্বাভাৱিক সংখ্যা এটা পোৱা নাই গতিকে এই 32 যিটো সংখ্যা লৈছিলো আমি এইটো পূৰ্ণ ঘন সংখ্যা নহয় যদি আমি পালো হয় তেনেহলে কি হল এইটো পূৰ্ণ ঘন সংখ্যা হল হয় তো আমি এই পদ্ধতিটোৰে অতি সহজে বৰ্গমূল বা ঘনমূল নিৰ্ণয় কৰিব পাৰো গতিকে যদি তোমালোকে বুজি পাইছা এইখিনি বা বুজাত সুবিধা হৈছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু পিছৰ ভিডিঅ'বোৰ চাই থাকিবা ধন্যবাদ